সাবধান হ্যাকাৰ, কাহিলিপাৰাত চাইবাৰ ডোম পৰীক্ষাগাৰ। হ্যাকাৰৰ সৈতে যুঁজিবলৈ সাজু অসম আৰক্ষী। ইণ্টাৰনেট ব্যৱহাৰেৰে অসাধু চক্ৰই একাউণ্ট হেক কৰি সংঘটিত কৰি আহিছে ইটোৰ পিছত সিটো চাইবাৰ অপৰাধ। এনে হেকাৰৰ পাল্লাত পৰি বহুজনেই হেৰুৱাইছে সাঁচতীয়া ধন। ৰাজ্যত ক্ৰমাৎ ভয়াৱহ হাৰত বৃদ্ধি পাইছে চাইবাৰ অপৰাধৰ ঘটনা, আৰু এই ঘটনাক নিৰ্মূল কৰাৰ কাৰণে অসম আৰক্ষীয়ে গ্ৰহণ কৰিছে ব্যৱস্থা। মাৰ্চৰ পিছত আৰম্ভ হ'ব পাইলট প্ৰজেক্ট, অত্যাধুনিক হ'ব এই কাৰিকৰী ব্যৱস্থা, আৰু ইয়াৰ কাৰণে অসম আৰক্ষীৰ বিশেষ শাখাত থাকিব এটা পৰীক্ষাগাৰ। হেকাৰৰ কবলত পৰিছিল খোদ অসম আৰক্ষীও। পিছে এতিয়া একাউণ্ট হেকাৰ আৰু অনলাইন প্ৰবঞ্চকৰ লগতে আন চাইবাৰ অপৰাধীক নাকি লগাবলৈ সম্পূৰ্ণৰূপে সাজু হৈছে অসম আৰক্ষী। চাইবাৰ অপৰাধীক চিনাক্ত কৰিবলৈ আৰক্ষীৰ হাতত এতিয়া অত্যাধুনিক প্ৰযুক্তি। এই প্ৰযুক্তিৰে অতি কম সময়তে জালত পৰিব সকলো চাইবাৰ অপৰাধী। কাহিলিপাৰাৰ অসম আৰক্ষীৰ বিশেষ শাখাত স্থাপন কৰা হৈছে চাইবাৰ ডোম পৰীক্ষাগাৰ। ইতিমধ্যে চেণ্ট্ৰেল গভৰ্ণমেণ্টে আমাৰ স্পেচিয়েল ব্ৰাঞ্চত এটা লেবৰেটৰী খোলাৰ অলৰেডি এটা পাৰ্মিশ্যন দিছে, আৰু আমি অলৰেডি লেবৰেটৰীটো বনাই আছোঁ। আচলতে আপোনালোকৰ ছ'চিয়েল মিডিয়াৰ যিবিলাক তথ্য চাৰ্কুলেট হৈ থাকে তাৰ পৰাও বহুত খবৰ পোৱা যায়, বেয়া বেয়া ধৰণৰ কিছুমান মন্তব্যও কৰে, সেইবিলাকো আমাৰ নখদৰ্পণত আছে। গতিকে আমি লগালগে সেই ইনফৰ্মেশ্যনখিনি শ্বেয়াৰ কৰি কনচাৰ্ণ এছ পিবিলাকক সেই যিয়ে এনেকুৱা ধৰণৰ এটা বেয়া পৰিস্থিতি সৃষ্টি কৰিবলৈ চেষ্টা কৰিছে তেওঁলোকৰ এগেইনষ্ট একচন ল'বলৈ আমি নিৰ্দেশ দিওঁ। ইণ্টাৰনেটৰ জৰিয়তে প্ৰবঞ্চনাৰ জাল পেলোৱা দুষ্টচক্ৰৰ লগতে ছ'চিয়েল মিডিয়াত প্ৰৰোচনামূলক মন্তব্য দিয়া একাউণ্টৰ গৰাকীকো নাকি লগাব এই চাইবাৰ ডোমে। খন্তেকতে নিয়ন্ত্ৰণ হ'ব চাইবাৰ অপৰাধ। চাইবাৰ অপৰাধ নিয়ন্ত্ৰণ কৰিবলৈ তৎপৰ আৰক্ষীৰ চকু ছ'চিয়েল মিডিয়াতো। অসম আৰক্ষীৰ বিশেষ শাখাত স্থাপন কৰা এই চাইবাৰ ডোম পৰীক্ষাগাৰে চকু ৰাখিব ছ'চিয়েল মিডিয়াতো। ছ'চিয়েল মিডিয়াৰ ওপৰত নজৰ ৰখাৰ কাৰণে বিভিন্ন ধৰণৰ ক্ৰাইমবিলাক হওঁতে ক্ৰাইমবিলাকৰ ক'ত কেনেকৈ হৈছে কি সেই সম্পৰ্কে পৰ্যবেক্ষণ কৰিবলৈ আমি কিছু ছফ্টৱেৰ অলৰেডি ডিষ্ট্ৰিক্ট এছ পিবিলাকক আমি এছ বিৰ ফালৰ পৰা দিছোঁ। এতিয়া এই গোটেইবিলাক বস্তু এতিয়া চাইবাৰ ডোমৰ আণ্ডাৰতে আহি যাব। এই পৰীক্ষাগাৰে নজৰ দিব চাৰি প্ৰকাৰৰ চাইবাৰ অপৰাধত। চাইবাৰ সন্ত্ৰাস, ঠক আৰু বিত্তীয় সংক্ৰান্তীয় অপৰাধ, অনলাইন বেংক একাউণ্ট হেকিং আৰু ছ'চিয়েল মিডিয়াৰ অসংযত দৃশ্য তথা পোষ্টসমূহত। হাৰিয়ানাৰ অত্যাধুনিক প্ৰযুক্তিৰ আৰ্হিত অসম আৰক্ষীয়ে গঠন কৰিছে চাইবাৰ অপৰাধ প্ৰতিৰোধী দল। দলটোৰ নেতৃত্বত আছে এছ পি প্ৰতীক ধুবে। মাৰ্চ মাহৰ পৰা আৰম্ভ হ'ব পাইলট প্ৰজেক্টৰ কাম। ইতিমধ্যে অসমত চাইবাৰ অপৰাধী চক্ৰৰ লক্ষ্য আৰু স্থিতিৰ ওপৰত আৰম্ভ হৈছে নমুনা সংগ্ৰহ। তাৰ পিছতে চাইবাৰ ডোমৰ সহায়ত দিনে দিনে বৃদ্ধি পোৱা চাইবাৰ অপৰাধী চক্ৰ নিৰ্মূল কৰিবলৈ সক্ষম হ'ব অসম আৰক্ষী। কেমেৰাত মনোজৰ সৈতে পলেন ভট্টাচাৰ্য, নিউজ 18, অসম, নৰ্থ ইষ্ট।